মোৰ চেনেল কুন্তলাজ ব্লগলৈ মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই অকণমান আপোনালোকক চাদৰ ওপৰৰ পৰা আমাৰ কেনেকুৱা ধৰণৰ ভিউ দেখা পায় সেইটো মই আপোনালোকক দেখুৱাইছোঁ। এইখন আমাৰ ওচৰৰ পাহাৰ হয়, আমাৰ পৰা বেছি দূৰত নহয়, আমাৰ চাদৰ ওপৰৰ পৰা এই ভিউটো দেখা পায়, সেইকাৰণে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বহুত ধুনীয়া হয় এই ভিউটো, মই চাদৰ ওপৰলৈ আহিলে এই ভিউটো সদায় চাওঁ, সেইবাবে মই আপোনালোকক দেখুৱাইছোঁ। এয়া মোৰ কাপোৰবোৰ শুকাই গ'ল, এতিয়া লৈ যাওঁ। মই এতিয়া কাপোৰখিনি আনিলোঁ, কাপোৰখিনি জাপি থওঁ মই, তাৰপিছতে মই ভাত বনাম দুপৰীয়াৰ, আৰু দুপৰীয়া ভাতৰ লগত মই কি বনাম সেইটো আপোনালোকক দেখুৱাম। আজি বৰ বিশেষ একো নবনাওঁ, চিম্পুলেই হ'ব, তথাপিতো সেইটোকে আপোনালোকক মই দেখুৱাম আৰু। ঠিক আছে, মোৰ কাপোৰ জপা হৈ গ'ল, এতিয়া ব'লক কিটচেনলৈ যাওঁ মই। ঠিক আছে, ব'লক। এইয়া ঢেকীয়া শাক, মই ঢেকীয়া শাকৰ লগত আলু দি পেলাই বনাইছোঁ। এয়া মাজনীৰ ভাত, এয়া অকণমানকৈ যে দেখি পাইছে এজনী মাজনী, মাজনী কেমেৰাৰ আগত আনিব বিচাৰিলেও নাহে। হাই গাইজ, মই এইমাত্ৰ ভাত খাই আহিলোঁ, ভাত খাই আজৰি হ'লোঁ, বাচন বৰ্তন ধুলোঁ, ঘৰ ঝাৰু দিলোঁ, তাৰপিছত মই ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতোঁ, কিন্তু কথানো কি পাতিম আৰু। আজিলৈ ইমানতে মই ব্লগটো সামৰিছোঁ, যদি ভাল লাগিছে আপোনালোকৰ এই ব্লগটো তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহ'লে মই দিয়া ব্লগবোৰ আপোনালোকে অনতি পলমে পাব। আজিলৈ ইমানতে, বাই বাই।